ইয়ালৈ আহি ৰুণাবাই কোৱা এটা কাহিনী মনত পৰিছে। মানুহৰ জীৱন নামৰ এটা আইলেণ্ডত সুখ দুখ প্ৰেম ভালপোৱা ঐশ্বৰ্য বিভূতি এই সকলোবোৰে জীৱন্ত ৰূপত বসবাস কৰি আছে। হঠাৎ এদিন সেই আইলেণ্ডটো ডুবিব ধৰিলোঁ। সকলোৱে নিজৰ নিজৰ নাওলৈ আঁতৰি গ'ল। অকলশৰীয়া হৈ ৰ'ল মাথো প্ৰেম ভালপোৱা। জীয়াই থকা হেঁপাহত প্ৰেমে সকলোৰে সহায় বিচাৰিল, কিন্তু সি নিৰাশ হ'ল। তেনেকুৱাতে এটা মিৰাকল হ'ল। কোনোবাই প্ৰেম ভালপোৱাক নিজৰ নাৱত উঠাই সহায়ৰ হাত আগবঢ়ালে আৰু দিলে এটা নতুন জীৱন। সেয়াই আছিল সময়। সময়ে আমাক সকলো দিয়ে। আমাৰ জীৱনৰ দুখ প্ৰেম ভালপোৱা এই সকলোৰে আঁৰত লুকাই থাকে মাথো সময়। Yes, this is the fact of life. Time teaches us everything.